Hello friends, সকলোৰে ভাল আৰু এটা নতুন কন্টেন্ট লৈ মই আপোনালোকৰ ওচৰলৈ আহিছো। আসলতে কন্টেন্টটো বনোৱাৰ আৰত কাহিনীটো হৈছে যে আজি আসলতে মোৰ কন্টেন্টটো মোৰ কাৰণে খুবেই স্পেশাল এই কাৰণে কাৰণ আজি আসলতে মই বিশেষ এক অনুষ্ঠানলৈ গৈ আছো। অনুষ্ঠানটো অৱশ্যে আজি নহয় কাইলৈ, কিন্তু আমাৰ যাত্ৰা 7 ঘণ্টামান লাগিব, সেই কাৰণে আমি আজিয়ে ওলাইছো। কাইলৈ ৰাতিপুৱা আমাৰ অনুষ্ঠান আৰু অনুষ্ঠানটো হৈছে চৰাইদেউ সোণাৰী আৰু এই অনুষ্ঠানটো বিশেষ এই কাৰণে কাৰণ এই বিহুখন হৈছে টাই আহোম ছাত্ৰ সন্থা টাই আহোমৰ বিহু আৰু যিটো ঐতিহ্যমণ্ডিত মূলাগাভৰু বঁটা প্ৰদান কৰে তেওঁলোকে, সেই অনুষ্ঠানটোৱেই কাইলৈ হ'ব। কাইলৈ শোভাযাত্ৰা আছে। মই আচলতে আপোনালোকৰ বিহু অনুষ্ঠানটো মই গৈছো, এই বিহুলৈ বহুকেইখন অনুষ্ঠানলৈ গৈছো, কিন্তু এইখন আচলতে খুব বিশেষ এই কাৰণে কাৰণ আমাৰ আহোম ৰজাসকলে যিখিনি কৰি থৈ গ'ল অসমৰ কাৰণে, বৰ অসমৰ কাৰণে যিখিনি কৰি থৈ গ'ল, যি পৰম্পৰা সংস্কৃতি খাদ্য সকলোখিনি কিদৰে সেই ঠাইখনৰ বাসিন্দাসকলে ধৰি ৰাখিছে তাকে মই আচলতে দেখুৱাব বিচাৰিছো। তাৰ যি আহোম সম্প্ৰদায়ৰ যিসকল লোক আছে তেওঁলোকৰ যি গোট, তেওঁলোকৰ যিটো অৰ্গেনাইজেশ্যন, তেওঁলোকৰ সেই অৰ্গেনাইজেশ্যনটো কি সুন্দৰকৈ সেই পৰম্পৰা, সেই ঐতিহ্য, সেই যি আহোমসকলৰ সংস্কৃতি, সাজপাৰ, খাদ্য, এই প্ৰতিটো বস্তু ইমান সুন্দৰকৈ তেওঁলোকে ধৰি ৰাখিব যত্ন কৰিছে। সেই বস্তুটো মই আচলতে দেখুৱাব বিচাৰিছো। আপোনালোকে নিশ্চয় দেখিছে, তথাপিও যিহেতু মই সুযোগ পাইছো যাবলৈ তালৈ, সেই জেগাখনলৈ, ইমান পুৰণা এখন জেগা, ইমান ঐতিহ্যমণ্ডিত এখন জেগা, আৰু তাত মই সন্মান বুটলিবলৈ যাম, সেইটো মোৰ কাৰণে আচলতে বৰ ডাঙৰ কথা। গতিকে মই সেইকাৰণে এই কণ্টেণ্টটো মই বনাইছো যাতে মই আপোনালোকক অকণমান যিমান পাৰোঁ গ্লিমছেছ মই আপোনালোকক দেখুৱাব পাৰোঁ, অকণ মই যিমান পাৰোঁ মই ফুটেজ দেখুৱাব পাৰোঁ, সেইকাৰণে মই বনাইছোঁ। কিন্তু অকল অনুষ্ঠানটোতো দেখুৱালে নহ'ব, মোৰ লগত এই যাত্ৰাটো আপোনালোকেও কৰিব লাগিব। সেইকাৰণে ব'লক আমি চৰাইদেউলৈ যাওঁ। এতিয়া ওলোৱা নাই, আমি গৈ আছো এতিয়া মোৰ ৰূপসজ্জা, মোৰ মেকআপ কৰে যিজন আচলতে অভিয়ে কৰে, অভিজিতে কৰে। আপোনালোক সকলোৱে অভিক দেখিয়ে থাকে, আপোনালোকে জানে নিশিতা বাৰ লগত অভি থাকেই, কিন্তু অভি আচলতে আজি নাই, অভিৰ কাম আছে। গতিকে অভিৰ ভাতৃ, অভিৰ ভাই অজয়ো আমাৰ গ্ৰুপ একেলগে আমি থাকোঁ সকলো। গতিকে অজয়ে আজি মোৰ লগত যাব। অজয়ক আজি মই এতিয়া এই উঠাবলৈ গৈ আছো অজয়ৰ ঘৰৰ পৰা। এতিয়া অজয়ক পিক আপ কৰি পেলাই আমি সোণাৰী মুখে আমি আমাৰ যাত্ৰা কৰিম। আৰু মোৰ লগততো মোৰ মেন ফ্ৰাইডে থাকেই। মোৰ মেন ফ্ৰাইডে হৈছে দিগন্ত, আৰু দিগন্তটো মানে সি পগলা হৈ যায় বিহুৰ সময়ত, কাৰণ ৰাতিয়ে দিনে গাড়ী চলাব লাগে। ধুবুৰীত যেতিয়া বেচেৰা শুবলৈ গৈছিলে ৰাতি 12টা বজাত, অনুষ্ঠান শেষ হোৱাৰ পাছত মই ৰাতি 12:30 নে 1টাত ফোন কৰিবলৈ কৈছো, মই ব'লা আমি গুচি যাম। হা 12:30 ফোন কৰি কৈছো, মই ব'লা আমি যাওঁগৈ। হ'ব। গতিকে আৰু মোৰ বেছিভাগ যাত্ৰা দিগন্তৰ লগতে হয়, আৰু দিগন্তই বেচেৰা গাড়ী চলায়, আৰু গাড়ী চলাই সি তাৰ লগতে গোটেই সি চব জানে আৰু এভৰিথিং, চব বস্তু হেৰি কৰে। গতিকে দিগন্তই গাড়ী চলালে মই একদম ধুনীয়াকৈ শুই যাওঁ। অজয়ক ফোন কৰোঁ ন। গৈ আছো চৰাইদেউলৈ। মই অজয়ক উঠালো। অজয় মই কণ্টেণ্ট বনাই আছো জানো মই ইউটিউবত। অজয় খুব ভাল নাচে। তই কি নাচা? হেৰি ন, ভাৰতনাট্যমৰ সত্ৰীয়া খুব সুন্দৰ নাচে আৰু খুব ভাল মেকআপ আৰ্টিষ্ট। গতিকে এতিয়া কি উৎপাত কৰিব চৰাইদেউত মই নাজানো। আৰু চৰাইদেউত নালাগে, আজি গাড়ীখনত যে কি হ'ব সেইটো ময়ো নিজে নাজানো। লগত আছে আমাৰ ডিগু ডাৰ্লিং। দিগন্ত পাগল হ'ব আৰু দে ঠিক আছে। দিগন্ত হাঁহি দেখিছে নাই? একেবাৰে গোটেই হাঁহি ৰখাই নাই তাই বোলে দিয়ক। ঠিক আছে, আমি গৈ আছো এতিয়া। মই মাজে মাজে দেখুৱাই যাম কি কৰোঁ।
ঘণ্টাৰ পাছত আহি পালোহি ফাইনেলি সোণাৰী চৰাইদেউ আহি পালোহি আৰু এতিয়া আমি হোটেলত আহি আমি পালোহি আৰু এতিয়া আমি ৰেষ্ট ল'ম কাৰণ 8 ঘণ্টা গাড়ীৰে যাত্ৰা খুব অকণমান ভাগৰ লাগি যায় আচলতে গতিকে এতিয়া আমি শুম খাম আৰু খাই লৈ আমাৰ এই বৃহৎ এই সুন্দৰ অনুষ্ঠান কাইলৈ হ'ব মই কাইলৈ আপোনালোকক দেখুৱাম এটা ভাল লাগে কি জানানে উজনিলৈ আহিলে বা নামনিলৈ গ'লে মানুহখিনি যে মৰম ইমান বেছি সেই মৰমকণ বুটলিবলৈ পালে সঁচা কথা কৈছোঁ এয়া খুব ভাল কাম কৰা যেন লাগে মানে যেন ভাল কাম কৰিছিলোঁ সেইকাৰণে ইমান মৰম দিছে ইমান আদৰ সাদৰ কৰে ইমান মৰম কৰে আৰু সেইটো বৰ ডাঙৰ আশীৰ্বাদ আমাৰ কাৰণে আৰু বেছি মই কথা নকওঁ কাৰণ চকুটুকু ঢেলপঙা খাইছে এতিয়া আমি ডিনাৰটো কৰি আমি শুই দিম এতিয়া আৰু কাইলৈ ধুনীয়াকৈ লগ পাম বাই ওলাই মেলি বহি আছোঁ ৰাতিপুৱাৰ পৰাই ইয়াতে আচলতে ৰাতিপুৱা 10টা 10:30 পৰাই হোৱা কথা আছিলে কিন্তু ইমান বৰষুণ দিছে ইয়াতে অনুষ্ঠান আৰম্ভ কৰিব পৰাই নাই টিমবোৰ আহি ৰৈ আছেহি আমিও ৰৈ আছোঁহি কিন্তু এই বৰষুণত নোৱাৰে আচলতে সহজ নহয় কাৰণ বৰষুণটো খুব জোৰ হৈছে আচলতে খুব জোৰ বৰষুণ দিছে আৰু মই অকণ বাহিৰৰ নাজাৰাটো আপোনালোকক দেখুৱাওঁ ৰ'ব এনেকৈ চাওক দেখিছেনে গোটেইখন তিতি আছে আকাশ বোমা এই অৱস্থা হৈছে মই নাজানো মানে উজনি অসমত আপাৰ আছামত এই বৰষুণটোৱে বৰ জ্বলাইছে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বৰষুণ দি থাকে আৰু এইকেইদিন খুব বেছি বৰষুণ হৈছে আচলতে আপাৰ আছামত সেইকাৰণেও এটা প্ৰব্লেম এটা হৈছে এতিয়া তেওঁলোকৰ অনুষ্ঠানটো ইমান ডাঙৰ কিন্তু চাগে অকণমান এতিয়া কিছুমান অসুবিধাৰ সন্মুখীন হৈছে আৰু সেইকাৰণে চাগে অকণমান সৰু কৰি দিব লাগিব কিন্তু দেখুৱাব মই কাপোৰযোৰকে দেখুৱাওঁ আহোমৰ পৰম্পৰাগত যিযোৰ পোচাক সেইযোৰ মই সুন্দৰকৈ বনোৱাই আনিছোঁ বনোৱাই মানে আচলতে মোক দিছে এজন খুব ভাল ডিজাইনাৰ চেং ৰাজকোঁৱৰ চেং একদম সৰু ল'ৰা কিন্তু চেঙে খুব সুন্দৰকৈ বনায় আৰু আহোমৰ যি পৰম্পৰাগত সাজপাৰ এতিয়া আকৌ নতুনকৈ ধুনীয়াকৈ ডিজাইন কৰি পেলাই এতিয়া আমাৰ আহোম কইনাখিনিও এয়া পিন্ধে খুব ধুনীয়া লাগে মৰম লাগে আমিও শ্বুট কৰিছোঁ এই আহোম সুন্দৰ খুব ভাল লাগে গাত মেৰিয়াই মনটো ভাল লাগি যায় আচলতে গতিকে এইযোৰ একদম স্পেচিয়েলি চেঙে মোৰ কাৰণে বনাই পঠিয়াইছিল কিন্তু এতিয়া যি বৰষুণ দিছে মোৰ কাপোৰযোৰ বেয়া হৈ যাব আৰু এটা দেখুৱাম ৰ'ব আপোনালোকক এয়া হৈছে আমাৰ প্ৰজাপতি আপোনালোকে সকলোৱে জানেই প্ৰজাপতি অসমীয়া ট্ৰেডিশ্যনেল জুৱেলাৰী পানী ইছৰাম পানী হৈ গৈছে বোলে কমি যাব এই প্ৰজাপতি জুৱেলাৰীও মোক বৰ ধুনীয়াকৈ জুৱেলাৰী ডিজাইন কৰি পঠিয়াইছে আৰু একদম স্পেচিয়েলি ইয়াৰ লগত পিন্ধিবলৈ এইযোৰ কাণৰ জাপি এযোৰ আৰু এনেকৈ ঢোল এটা কম্বিনেশ্যন কৰি দি পঠিয়াইছে গতিকে কাপোৰ চাপোৰটো আমি ৰেডি হৈ আছোঁ এতিয়া কথাটো হৈছে বৰষুণটো কমি পেলাই আমি এতিয়া অনুষ্ঠানটো কৰিব পাৰিলেই হ'ল আৰু ইফালে গাহৰি মাংস ৰেডি হৈ আছে একদম গতিকে এতিয়া যাব পাৰিম চাগে ন অজয় তুমি কি কোৱা এই বিষয়ে তোমাৰ মতামত কি বহুত বেয়া লাগিছে ৰাতিপুৱা 7টাতে অজয় কুৰ্তা পিন্ধিছে কিন্তু এতিয়ালৈকে যাব পৰা নাই একো নাই আমি যাব পাৰিম হ'ব ন ইমান নিগেটিভ ভাবি লাভ নাই অজয় তুমি তোমাৰ সাজ সঁজুলিবিলাক ধুনীয়াকৈ সামৰি সুতৰি থৈ দিয়া এতিয়া আমি কাপোৰ চাপোৰ পিন্ধিম তাৰপিছত আমি ৰেডি হৈ পেলাই যাম কিন্তু এইয়া বতৰ বিজ্ঞান বতৰটো দাঙিব লাগে আৰু আমনি লাগিছে বৰষুণ নিদিয়ে যেন লাগিছে দিয়ক ঠিক আছে চাই লওঁ কি হয় আমি এতিয়া কেইটা বাজিছে 1টা বাজিছে 1:30 বাজিছে অনিমা বাইদেউ মই লগ পোৱা নাই আমি এতিয়া 1:30 বাজিছে এতিয়া আমি একদম ধুনীয়াকৈ ৰেডি হৈছোঁ এতিয়া বতৰ দাঙিছে আমি অনুষ্ঠানলৈ গৈ আছোঁ মই আপোনালোকক সুন্দৰকৈ দেখুৱাই থাকিম কি হৈ আছে ক'ত কেনেকৈ হৈ আছে ধুনীয়াকৈ দেখুৱাই থাকিম এই দাদা আমাৰ লগত আছে একদম সুন্দৰকৈ আহোম সাজপাৰ পৰিধান কৰি আছে চুকাফা এইটো চুকাফা ড্ৰেছ আৰু মই পিন্ধি আছোঁ মই দেখুৱাম ভালকৈ ৰ'ব
নাগাওঁ নহ'লে তোমালোক উঠি গুচি যাবা টাই আহোম যুৱ পৰিষদ টাইপা চৰাইদেউ জিলা সমিতি টাই আহোম মহিলা পৰিষদ আৰু চৰাইদেউবাসী ৰাইজ মূৰ্তি শ্ৰদ্ধাৰ প্ৰথমে মই সকলোৰে ওচৰতে এই সুন্দৰ এই পবিত্ৰ ক্ষণত মই আপোনালোক সকলোৰে ওচৰতে ৰঙালী বিহুৰ সেৱা জনাইছোঁ বিজয়দাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই বদে কৈ মচিবি নেও কৈ মচিবি নেও কৈ বেটি প্ৰিয় বন্ধুসকল গাৰ ইমান ধুনীয়াকৈ অনুষ্ঠানটো যে হৈ যাব আমি সপোনতো ভবা নাছিলোঁ খুব বেছি ভাল লাগিলে আজি আৰু বিশেষ দিন সেইকাৰণে মই কণ্টেণ্টটো বনাইছোঁ আপোনালোকৰ কাৰণে বনাইছিলোঁ যাতে মোৰ এই ভাল লগা মুহূৰ্তখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ আৰু এতিয়া লাষ্ট এণ্ডিংটো কি হৈছে মই দেখুৱাওঁ আপোনালোকক এণ্ডিং হৈছে এয়া গাহৰি বাল্টিং ধুনীয়াকৈ গাহৰি পক বনাইছিলে তেওঁলোকে লৈ আহিছে ইয়ালৈ গতিকে চৰাইদেউ আহি যদি আমি গাহৰি অকণমান নেখাওঁ কেনে হ'ব গতিকে বৰ ধুনীয়াকৈ বনাইছে তেওঁলোকে আৰু এতিয়া আমি ভাতকেইটা খাইছোঁ ভাতকেইটা খাই আমি ওলাই দিওঁ আৰু এটা বস্তু মই দেখুৱাব খুজিছোঁ আপোনালোকক আৰু সেয়া হৈছে আহোমসকলৰ পৰম্পৰাগত এইয়া সাজ ন সাজ ৰহি সাজ আৰু ইমান ধুনীয়া সোৱাদ বহুত দিন থৈ দিছে আৰু আজি এনেকুৱা বিহুৰ সময়ত সকলোৱে খায় একেলগে পৰিয়ালৰ লোকসকলে গতিকে মোৰ কাৰণে লৈ আহিছে অকণমান সাজ লাও পানী এনেই মই সেইকাৰণে দেখুৱালোঁ আপোনালোকক আমি অকণমান খাইছোঁ আমাৰ অনুষ্ঠান শেষ হ'ল আৰু এতিয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ এই 6টা বাজিছে গুৱাহাটী অভিমুখে জয় এতিয়া আমি ৰাতি পামগৈ তুমি কি খাইছা দিগন্তক আমি এতিয়া একদম হেৰি দি আছোঁ জোচ দি আছোঁ কাৰণ গাড়ী চলাব লাগিব ডাৰ্লিং এতিয়া গাড়ী চলাব লাগিব গোটেই ৰাতি এতিয়া আমিও নুশো আৰু আমি এতিয়া গৈ আছোঁ গুৱাহাটীলৈ খুব সুন্দৰ এক অনুষ্ঠান হ'ল ভাল লাগিলে চৰাইদেউলৈ আহি আৰু মানুহখিনি খুব মৰমীয়াল খুব ভাল মানুহখিনি মই খুব ধুনীয়া ধুনীয়া কিছু অভিজ্ঞতা লৈ আকৌ উভতি গৈ আছোঁ নিজৰ ঠাইলৈ কাৰণ ৰিবান মোৰ কাৰণে ৰৈ আছে আমাক কেতিয়া আহিবা ৰাতি 2টামান বজাত পামগৈ চাগে আমি এতিয়া জখলা বন্ধা পাইছোহি ৰাতি এনেকুৱা চিকেন দি পেলাই আমি এতিয়া খানা খাম ইমান ৰাতি আমি আহি ইয়াত পাইছো আৰু আমি 11টা বাজিছে ৰাতি 11টা বাজিছে আৰু গৈ পাওঁতে চাগে 2টামান বাজিব আমি এতিয়া চিকেনৰ ভাত খাম আৰু দিগন্ত দৌৰ মাৰি গৈ পেলাই এতিয়া দিগন্ত মানে ৰ'বলৈ নাই কাৰণ তাৰ ভোক লাগিছে আৰু সি ৰ'ব নোৱাৰে আৰু এতিয়া গৈ পেলাই আমি এতিয়া ভাত খাম আৰু জখলা বন্ধাৰ ধাবাৰ নিচিনা ধাবা নাই গতিকে আমি জখলা বন্ধা ধাবাত খাম তাৰপিছত ৰাতি 2:30মান বজাত আমি গুৱাহাটী পামগৈ এয়া মোৰ দিনৰ মানে ৰুটি আলু পিঁয়াজ আলু ভাজি